হাই হেল্ল' বন্ধুসকল, কি খবৰ? আশা কৰোঁ আপোনাৰ সকলোৰে ভালে আছে আৰু মই ভালে আছোঁ। আৰু পোনপ্ৰথমভাৱে চমু পেলাই এতিয়া জনাওঁ, সকলোকে নমস্কাৰ জনালোঁ। আৰু বন্ধুসকল, আজি মই যাব ওলাইছোঁ অলংগুৰি হাজংকালৈ। তাকল বহুত দিন হ'ল মানে খা খবৰ নোলোৱা, সেইকাৰণে ভাবিলোঁ কি মামাহঁতৰ ঘৰত যাওঁ, খা খবৰ লৈ থাকোঁ। আৰু মামা আছিলে বিদেশত আৰু বহুত দিন মূৰত ঘৰত আহিছে। চ' মামাই মাতিছে আহ এপাক আমাৰ ঘৰত। চ' ভাবি আছোঁ এতিয়া যাম আৰু তালৈ, আৰু কি হয় কি নহয় সম্পূৰ্ণ ডিটেইলছ আপোনালোকক দিবলৈ চেষ্টা কৰিম বন্ধুসকল। তেনেহ'লে বলক আজি ভিডিঅ'টো আৰম্ভণি কৰোঁ। যিহেতু বন্ধুসকল অসমৰ চাহৰ কাৰণে বিখ্যাত এটা খেতি, আৰু গোটেই চৌপাশে অসমৰ চুকে কোণে চাহৰ বাগান দেখা পোৱা যায়, আৰু এয়াও হ'ল আমাৰ ঘৰৰ ওচৰতে চাহৰ বাগান। কি ধুনীয়া পৰিৱেশ চাওকচোন বন্ধুসকল, ইমান ধুনীয়া পৰিৱেশ, আৰু কি কওঁ মানে এইখিনি আহিলে খুব ভাল লাগে, মানে বতাহ দি থাকে। আৰু বন্ধুসকল মামাহঁতৰ ঘৰত গৈ আছোঁ, কি হয় কি নহয় সম্পূৰ্ণ ডিটেইলছ আপোনালোকক দিবলৈ চেষ্টা কৰিম। আৰু বহুত দিন হ'ল ঘৰৰ পৰা নোলোৱা, চ' ভাবিলোঁ আজি অকণমান ঘূৰি আহোঁগৈ আৰু আপোনালোকক মামাহঁতৰ গাঁৱটো দেখুৱাম, লগতে তাতে কি হয় কি নহয় ধৰ ব'লক গৈ থাকোঁ আৰু আৰু চাই থাকক ফাৰ্ষ্টলৈকে লাষ্টলৈকে। আৰু বন্ধুসকল আপোনালোকৰ কাৰণে ইমান ভিডিঅ' বনাই আছোঁ, চেষ্টা কৰি আছোঁ কিবা কিবি কণ্টেণ্ট দিবলৈ। ভাল লাগে নে বেয়া লাগে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু যদি বন্ধুসকল নতুনকৈ বন্ধু চাই আছে, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিবা। তেনেহ'লে আগলৈ গৈ থাকোঁ আৰু তাতে গৈ দেখা হ'ম, আৰু বাটে ঘাটে কি হয় কি হয় নহয় সম্পূৰ্ণ দিবলৈ চেষ্টা কৰিম। গৈ থাকোঁ আৰু নহ'লে। ফাইনেলি বন্ধুসকল আহি পালোঁ মামাহঁতৰ ঘৰত, আৰু এয়া হ'ল মামাহঁতৰ ঘৰ। আৰু বৰ্তমান মামাহঁতৰ ঘৰত অকণমান ৰেষ্ট চেষ্ট ল'ম, তাৰপিছত পানী চানী খাই লৈ কি হয় নহয় সম্পূৰ্ণ ডিটেইলছ আপোনালোকক দিবলৈ চেষ্টা কৰিম। চাই থাকক আৰু। এয়া মামাক বহুত দিনৰ মূৰত লগ পালোঁ। এয়া কি কৰিছে, পাকঘৰ বনাইছে নেকি? এয়া মামা ইয়াৰ পাকঘৰ বনাইছে, মানে পাকঘৰটো একদম শেষেই আৰু বানপানীত একদম পূৰা বৰষুণ আৰু মানে সেমেকা পৰি গৈছিলে পাকঘৰটো, সেইকাৰণে নতুনকৈ বনাইছে চাগে। বেছি দিন খোৱা নাই আৰু দুদিনমানহে হৈছে চাগে, আহি না ডাঙৰকৈ বনাবা নি। এই বডি বনাবৰ কাৰণে কি কৰিছে চাকচোন। আৰু বন্ধুসকল আহিয়ে মামাহঁতৰ ঘৰত এয়া লাখতি লৈছোঁ হাঁহ মাৰিবৰ কাৰণে, আৰু এতিয়া হাঁহ দৌৰাই আছোঁ মামা মই আৰু ভাইটি, আৰু মানে দৌৰাইছিলোঁ ক'ৰবাত গ'লগৈ আৰু ইফালে আৰু হেৰাই গ'ল, এতিয়া ধৰাই মানে ধৰিব পৰা নাই, চাওঁ কি হয় নহয় ক'ৰবাত লুকাইছে বিচাৰিব দেই। ইফালে সোমালে মানে ক'ৰবাত সোমালে বিচাৰি পোৱা নাই। উৰণক লাগুক নাযা, লাগুক নাযা ওচৰ ভাই। আগে চাগা দেখা পৰেহে চদি হে। আৰু দেখিছেনে বন্ধুসকল এয়া আমি এতিয়া বৰ মস্ত ডাঙৰ গাহৰি ঐ। আৰু এয়া বন্ধুসকল আমি ধুনীয়া কৰি মুৰ্গী কাটিলোঁ, এয়া
আজি ধুনীয়া কৰি বনাব মাহীয়ে। আৰু এইফালে আলু কাটিছে আৰু ক'ত ক'ত এইটো ন, এয়া ধুনীয়া কৰি জলকীয়া আৰু এয়া মছলা ধুনীয়াকৈ বনাব আৰু মাহীয়ে। আৰু এইফালে কেৰাহী বহাই দিছে, চাওঁ কেনেকৈ বনায় আৰু মাহীয়ে। আৰু বন্ধুসকল, মাহীক মাংসটো বনাব দিলোঁ, লগতে মামা আৰু মই ওলাই আহিলোঁ মন্দিৰলৈ। আৰু এয়া হ'ল মামাহঁতৰ মন্দিৰ। আৰু বিভিন্ন জনজাতি বা যিকোনো জনজাতিৰ নিজৰ নিজৰ ধৰ্মীয় অনুষ্ঠান থাকে আৰু পূজা পাতল থাকে। ঠিক তেনেদৰে আমাৰ হাজং সম্প্ৰদায়ৰ লোকৰো এনেদৰে নামঘৰত পূজা পাতল কৰে বন্ধুসকল। আৰু সেইকাৰণে মামাৰ লগত আহি গ'লোঁ নামঘৰত। আৰু আজি অকণমান নামঘৰত চাকি বন্তি জ্বলাই আছে, লগতে পূজা পাতল কৰিছে। চ' আহি গ'লোঁ, খুব ধুনীয়া ভাল লাগিছে আহি পেলাই। আৰু অকণমান আপোনালোকক দেখুৱালোঁ। অসন্ত যদুপতি পাণ্ডৱৰ সম্পত্তি বৰান্ত দিনে ৰাতি হে ৰাম এক দিনা কৃষ্ণ ধনঞ্জয় ৰংগ মনে এ মৃগে মাৰিবাক গৈল যজ্ঞৰ কাৰণে হে ৰাম কপি ধৰ্য ৰথ চৰিয়া ধনঞ্জয় হাতত গান্ধীব গত জয়ন্ত ইয়াৰ কৰি লোকেল মুৰ্গী বনাইছে আৰু মাহীয়ে। এয়া মাহী আৰু এয়া মামা। মামা হাই এটা দিয়ে। আৰু এইফালে ভাইটি দেহাই দে আকৌ। আৰু এইফালে ধুনীয়া কৰি দালি দিছে, লগতে এইফালে লোকেল মুৰ্গী লগতে খাম আৰু এতিয়া ধুনীয়া কৰি। খুব সোৱাদ হৈছে বন্ধুসকল। দিছে ইয়াতে লোকেল মুৰ্গী আৰু ধুনীয়া কৰি বনাইছে মাহীয়ে। আৰু পূৰা খাইছোঁ, খুব সোৱাদ হৈছে। তথাপিও আৰু এটা খাই আপোনালোকক দেখাই আছোঁ। বহুত ধুনীয়া হৈছে, জ্বলা পূৰা টিপ টপ দিছে। বহুত দিনৰ মূৰত খাইছা না? কিমান দিন হৈছে মামী মানে মাহীৰ হাতত ভাত খোৱা নাই? এবছৰ খাই পূৰা ভাল হৈছে না? দে আজিৰ ভিডিঅ' কেনে পালে বন্ধুসকল, যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। লগতে যদি কোনোবা নতুন বন্ধু চাই আছে চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু আজিৰ ভিডিঅ' বেছি দীঘলীয়া নকৰি ইয়াতে সামৰণি মাৰিছোঁ। সকলোকে বিদায় দিছোঁ, বাই বাই।